মানুহজনী পইচাকেইটা দিব সময়ত কৈ ঢুকাই যায়গৈ ন
হোৱা নাই আপুনি ইমান দেৰিকে ভাত দিছে ৰঙলা ৰঙলা উগা ৰাখি আছে এতিয়া মই খানা খাওঁ দেই ঐ আমাৰ ঘৰত বিহুতে আমাৰ চেয়াৰগাল থাকি গ'ল সেই সোপাকে লৈ যা নহ'লে এই হাজিৰা লগত কাটি দিম আইঅ মা দেউ বাইদেউ হিচাপ নহ'ব দেই যোৱাবাৰ আপুনি বাছালে গাল দি পঠিয়াইছিলে গোটেই সোপা মলঙি থকা মই আকৌ চিনি নাপাওঁ নহয় মলঙা চলঙা হ'ব ঘৰত নি উলিয়াইছে এই শাহুমাই কাছে সোপা বোলে সোপা বোলে মলঙা চাউল পালে হিচাপে মূৰত বোলে মগজ নাই নিবি বোলে বেৰা চাউলবোৰ দি পঠিয়াইছে লৈছে যাবলে আইঅ হয়নে আমাৰ ঘৰত ইমান ধুনীয়াকৈ থৈ দিওঁ একদম কাঠৰ ওপৰত উঠাই পেলাই সেই প্লাষ্টিকৰ টেমাত তহঁতৰ ঘৰত সেই যিখনে পানী পৰাই থৈ দিওঁতে চাগে মলঙিলে সেনেকৈ বদনাম নিদিবি পাই আমুক কি মা দেউ তেনেকৈ মানুহক নথকো পাই হ'ব হ'ব আপুনি নাথাকে কিন্তু মোক সেই চিৰা দিয়া নালাগে পইচাহে লাগে পইচা দিয়ক চহনী যদি ৰ হাতত টকা নাই সেই কি বুলি কয় গাহৰি দুটা আছে অহা দেৱাৰ কাটিব সিহঁতে পইচা পালে তোক দিম আৰু অহা দেৱালৈকে তই এনেও আহি থাকিব লাগিব গোটেই ঘৰতে মচি হোৱা নাই নহয় হ'ব নাই চাওক মা দেউ বাইদেউ হাতত পইচা নাথাকিলে মানুহৰ তেনেকৈ কাম নকৰিব বুজিছে আমি ডেইলি কাম কৰি ডেইলি খোৱা মানুহ তেনেকৈ পইচাবোৰ এনেকৈ সোমাই থ'লে আমি কি খাম হা তোৰ পইচাকেইটা নাখাওঁ হিৰ লাষ্টৰ দিনাখন পাই যাবি পইচা ইমান চিন্তা কৰিব নালাগে ঘৰটো হৌ আহে ঘৰতে গৈ দিছে আহিমগৈ ইমান কেলে চিন্তা কৰিছ তই হ'ব তেতিয়াহ'লে যাওঁগে বছ লাষ্টৰ দিনাখন হিচাপ পত্ৰ কৰি থৈ দিব ধুনীয়াকৈ পইচাকেইটা তই চিন্তাই কৰিব নালাগে আমাৰ ঘৰত পইচা নাহেৰা আহিৰ তোৰ জমা থাকিব লৈ যাবি লাষ্টৰ দিনাখন হ'ব যাওঁগে বনগুটিজনী যে বৰচা দেই এজনী একদম পইচাকেইটা খাই পেলাওঁ বুলি ভয় তাই এনেও দিম পইচা কিবা আমুকি মা দৈ কিবা সেই ভিক্ষুজাত নহয় নহয় গাহৰিকেইটা কাটিলে মই পইচা এনেও পাম 6,000 টকা সেইকেইটা কাটি পেলাই এনেও পইচাকেইটা পালে মানে তাইক মই দি দিম পইচাকেইটা অনলাইনত কাপোৰ এযোৰ চাই থৈছোঁ গাহৰিকেইটা বিকিলে সেইযোৰ কিনিব লাগিব গোটেইখন হিচাপ পত্ৰ কৰি উলিয়াই পেলাব লাগিব পইচাকেইটা হেৰি শুনিছে এই গাহৰিকেইটা বিকি কাটি পেলাই বিকিলে মোক পইচা অলপ দিব দেই অনলাইনত কাপোৰ এযোৰ চাই থৈছোঁ ল'ব লাগিব তোমাৰ খালি অকল কাপোৰ কিনা কাপোৰ কিনা মোৰ পানী আমাৰ দোকানত গোটেই বাকী ধাৰ মাৰিবলৈ আছে মই নোৱাৰো দেই কাপোৰ থ'ব পইচা দি থাকিব লাহে লাহে দেই পতকে একদম যি টি দবাই নিদিবি আকৌ চিন্তা কৰিব নালাগে মই ধুনীয়াকৈ শিক্ষা দিম নহয় আগতে মামাৰ ঘৰত একদম স্কুটি উৰাই ঘূৰি ফুৰো মই দেখাতহে এনেকুৱা মই পুৰা চলাব জানো স্কুটি মইতো মটৰ চাইকেলো চলাই পাইছোঁ হেৰোমেষ্টেকো চলাই পাইছোঁ আৰু বেটেৰী ৰিক্সাও চলাই পাইছোঁ বন্ধুসকল মই নতুন চোতা এখন ল'লোঁ মায়ে বনগুটিয়ে শিকিছেগৈ বনগুটিয়ে জানে বাৰু চলাবলৈ মাক শিকাই দিছে অলপ আপোনালোকে আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে বাৰু যদিহে ভাল পালে এটা লাইক কৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আজি খণ্ডটি কেনেকুৱা পালে আৰু এতিয়ালৈকে যদি আমাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাব তেতিয়াহে আকৌ খণ্ডবিলাক সবাতোতকৈ চাব আগত চাবলৈ পাব আৰু বন্ধুসকল যিমান পাৰে সিমান আমাৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব তেতিয়াহে সকলোৱে চাবলৈ পাব আগন্তুক খণ্ডবিলাক এনেদৰে চাই থাকিব দেই বন্ধুসকল।